G20ৰ দপদপনি ভাৰত ইণ্ডিয়া বিতৰ্ক নাইবা এছিয়া কাপত ভাৰত পাকিস্তানৰ মহাৰণ এই বিষয়বোৰে বিগত কেইদিনত সংবাদ মাধ্যম উত্তাল কৰি ৰাখিছে দেশ বিদেশ আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটতো এই বিষয়বোৰে আলোড়নৰ সৃষ্টি কৰিছে কিন্তু ইয়াৰ মাজতো হয়তো আপুনি শুনিছে কোকো গফৰ কথা নিশ্চয় শুনিবই যোৱা পৰহিলৈকে আপুনি কোকো গফৰ কথা জনা নাছিল বা তেওঁক চিনি পোৱা নাছিল কিন্তু আজি কোকো গফ গোটেই বিশ্বৰ নতুন চাঞ্চল্য কাৰণ কোকো গফে জয় কৰিছে বিশ্ববাসীৰ হৃদয় কোকো গফে জয় কৰিছে US অপেন টেনিছ প্ৰতিযোগিতা কোকো গফৰ এই বিজয়ে পুনৰ প্ৰমাণ কৰিছে ধৈৰ্য সাহস আৰু দৃঢ়তা থাকিলে সফলতা অনিবাৰ্য US অপেনৰ দৰে এক শীৰ্ষ পৰ্যায়ৰ টেনিছ প্ৰতিযোগিতাৰ ফাইনেলত উপনীত হোৱাটোৱেই হৈছে বৃহৎ পৰিঘটনা আৰু সেই ফাইনেল যদি বিশ্বৰ দ্বিতীয় শীৰ্ষ স্থানৰ প্ৰতিযোগীৰ বিপৰীতে হয় সেয়া এক হিমালয় সদৃশ প্ৰত্যাহ্বান কিন্তু হিমালয়কো লংঘিব পাৰি এভাৰেষ্টকো শীৰ্ণত কৰাব পাৰি আৰু কোকো গফে তাকেই পুনৰ প্ৰমাণ কৰি দেখুৱালে বিশ্বৰ দ্বিতীয় স্থানৰ টেনিছ তাৰকা এৰিনা ছাবালেংকাক পৰাস্ত কৰি কোকো গফে US অপেন জয় কৰি সেই কথাকেই পুনৰ প্ৰতীয়মান কৰিলে 19 বছৰীয়া কোকো গফে US অপেন জয় কৰি টেনিছ তাৰকা ছেৰেনা উইলিয়ামছৰ অভিলেখ স্পৰ্শ কৰিছে ইয়াৰ পূৰ্বে টিনেজাৰ হিচাপে 1999 চনত ছেৰেনা উইলিয়ামছে প্ৰথমটো গ্ৰেণ্ড শ্লেম খিতাপ জয় কৰিছিল আশা কৰা হৈছিল ছেৰেনা উইলিয়ামছতকৈও কম বয়সত টিনেজাৰ হিচাপে প্ৰথমটো গ্ৰেণ্ড শ্লেম খিতাপ জয় কৰিব কোকো গফে কিন্তু সেয়া হৈ নুঠিল ইয়াৰ মাজতো কোকো গফৰ এই কৃতিত্বৰ আঁৰত আছে বহু সংগ্ৰামৰ কাহিনী এই কৃতিত্ব কেৱল US অপেন জয় কৰাটোৱেই নহয় এই কৃতিত্ব হৈছে মানসিক সংগ্ৰামৰ এক দুৰ্দান্ত যুঁজৰ কাহিনী 15 বছৰ বয়সৰ পৰা কোকো গফে টেনিছ খেলিবলৈ আৰম্ভ কৰিছিল 2019 চনৰ পৰা কোকো গফে মেইন ষ্ট্ৰীমৰ টেনিছ প্ৰতিযোগিতাসমূহত ভাগ লৈছিল 2020 চনত কোকো গফৰ ৰেংকিং আছিল 64 2021 চনত কোকো গফৰ ৰেংকিং হৈ গৈ 34 2022 চনত কোকো গফ টপ 20ৰ ভিতৰত আহিবলৈ সক্ষম হয় আৰু 2023 চনত US অপেন খেলাৰ সময়ত কোকো গফৰ ৰেংকিং হৈ গৈ 6 এইখিনিলৈকে কোকো গফে কেইবাটাও WTA চেম্পিয়নশ্বিপ কেইবাটাও ডাবলছ চেম্পিয়ন হৈছিল কিন্তু ইমানৰ পিছতো কোকো গফক লৈ যেন টেনিছ প্ৰেমীৰ মাজত ক্ৰীড়াপ্ৰেমীৰ মাজত কোনো উৎসাহ নাছিল সকলোৱে ভাবিছিল কোকো গফৰ গতি ইয়াতে যেন স্তব্ধ হৈ যাব WTA 500 জয় কৰাৰ পিছত সকলোৱে কৈছিল এয়াই শেষ তাৰপিছত WTA 1000 জয় কৰিলে তেতিয়াও কোৱা হৈছিল ইয়াতে স্তব্ধ কোকো গফৰ গতি কিন্তু কোকো গফ ইমানতে হাৰি যোৱা বিধৰ ছোৱালী নাছিল কোকো গফ দৃঢ় আছিল হিমালয় পৰ্বতৰ দৰেই কোকো গফ কঠিন আছিল লোহাৰ বৰ্মৰ দৰেই কোকো গফে এই সকলো সমালোচনাকে নিজৰ অন্তৰত এক জুই হিচাপে প্ৰতিষ্ঠা কৰিলে আৰু এই জয়ৰ ক্ষুধা হিচাপে তাক পালন কৰিলে US অপেন খেলাৰ আগমুহূৰ্ততো ফাইনেলৰ আগমুহূৰ্ততো কোকো গফে ছ'চিয়েল মিডিয়াত তেওঁক লৈ কৰা সমালোচনাবোৰৰ পঢ়ি আছিল আৰু তাকেই তেওঁৰ শক্তি হিচাপে লৈ নামিছিল কোৰ্টত এৰিনা ছাবালেংকা যি শীৰ্ষস্থান দখল কৰিবলৈ আগবাঢ়িছে নাম্বাৰ 1 হ'বলৈ আগবাঢ়িছে সেই এৰিনা ছাবালেংকাৰ সন্মুখত কোকো গফ আছিল নিতান্তই ক্ষুদ্ৰ প্ৰতিযোগী আৰু প্ৰত্যাশিতভাৱেই প্ৰথমটো ছেটতেই কোকো গফ পৰাস্ত হৈছিল 6-2 ব্যৱধানত এৰিনা ছাবালেংকাৰ হাতত প্ৰথমটো ছেট হেৰুৱাইছিল কোকো গফে এক মুহূৰ্তত কোকো গফেও ভাবিবলৈ বাধ্য হৈছিল যেন তেওঁৰ সপোন পূৰণ নহ'ব কিন্তু দ্বিতীয় ছেটৰ পৰা কোকো গফৰ যি দুৰ্দান্ত প্ৰত্যাৱৰ্তন সেই প্ৰত্যাৱৰ্তন দেখি স্তম্ভিত হৈ গ'ল গোটেই বিশ্ব দ্বিতীয় ছেট জয় কৰিলে তাৰপিছত তৃতীয় ছেটটোও জয় কৰিলে কোকো গফে আৰু US অপেনৰ ইতিহাসত ৰচনা হ'ল এক নতুন ইতিহাস 2023 চনত উইম্বলডনত এক অঘটন ঘটিছিল কোকো গফৰ সৈতে প্ৰথমবাৰৰ বাবে উইম্বলডনলৈ কোৱালিফাই কৰা ছফিয়া কেনিনৰ হাতত প্ৰথম ৰাউণ্ডতে পৰাস্ত হৈ ওলাই আহিছিল কোকো গফ তেতিয়াই সকলোৱে কৈছিল কোকো গফৰ
আৰু দিন শেষ। কিন্তু কোকো গফ থমকি ৰোৱা নাছিল। প্ৰতিটো সমালোচনা, প্ৰতিটো ট্ৰল, প্ৰতিটো আক্ৰমণক তেওঁ হজম কৰিছিল আৰু সেই প্ৰতিটো সমালোচনা, প্ৰতিটো ট্ৰল আৰু আক্ৰমণক তেওঁ মনৰ ভিতৰত এক প্ৰচণ্ড জুই হিচাপে পালন কৰিছিল আৰু সেই জুইক তেওঁ জয়ৰ ক্ষুধা পূৰণৰ বাবে ব্যৱহাৰ কৰিছিল। কঠিন পৰিশ্ৰম কৰিছিল, কঠিন অনুশীলন কৰিছিল, কোনোদিন ভাঙি পৰা নাছিল আৰু প্ৰতিটো সমালোচনাকে নিজৰ শক্তি হিচাপে ব্যৱহাৰ কৰিছিল। আজিৰ ছ'চিয়েল মিডিয়াৰ যুগত য'ত ট্ৰল আৰু সমালোচনাই এজন মানুহক বিদ্ধ কৰি দিব পাৰে, সেই সময়ত কোকো গফৰ এই কাহিনী নিতান্তই অনুপ্ৰেৰণাদায়ক। ছ'চিয়েল মিডিয়াৰ আক্ৰমণ বা ছ'চিয়েল মিডিয়াৰ ট্ৰল বা নিগেটিভ সমালোচনাও যে কেতিয়াবা জয়ৰ কাৰণ হ'ব পাৰে, আপোনাৰ উৎসাহৰ কাৰণ হ'ব পাৰে, আপোনাৰ প্ৰেৰণাৰ কাৰণ হ'ব পাৰে, এই বাৰ্তা দিছে নতুন চাঞ্চল্য কোকো গফে। আগন্তুক দিনত কোকো গফৰ কেৰিয়াৰে কি ৰূপ লয় সেয়া ভৱিষ্যতত দেখা যাব। কিন্তু শেহতীয়াকৈ কোকো গফে 18খন খেলৰ 19খনতে জয়লাভ কৰিছে, একেৰাহে 12খন খেলত জয়লাভ কৰিছে আৰু এয়াই কোকো গফৰ প্ৰতিভাৰ চিনাকি। আমি আশা কৰিম আমাৰ মাজৰ পৰাও এনে হাজাৰ হাজাৰ কোকো গফৰ জন্ম হওক, যি সমালোচনা, আক্ৰমণ আৰু নিগেটিভ ট্ৰলক প্ৰতিহত কৰি জীৱন যুঁজত সফল হ'ব পাৰে। আপোনালোকে চাই থাকিব News18 অসম নৰ্থ ইষ্টৰ ডিজিটেল ইউটিউব আৰু ফেচবুক। মই তপন তালুকদাৰে আপোনালোকৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।